প্ৰথমটো খবৰৰ সৈতে ষ্টুডিঅ'ত মই নৱ গগৈ এতিয়াৰে পৰা আপোনাৰ বিদ্যুৎ মাচুল বিনামূলীয়া হৈ পৰিব আপুনি বিদ্যুতৰ নামত এটকাও দিব নালাগে কিন্তু কেনেকৈ আপুনি বিনামূলীয়া লাভ কৰিব বিদ্যুৎ বা বিদ্যুৎ আপুনি বিল এটকাও কেনেকৈ দিব নালাগিব এই সন্দৰ্ভত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ঘোষণা কৰিছে কালিৰ দিনটোত অৰ্থাৎ উপায় দিছে কেনেদৰে গ্ৰাহকসকল লাভান্বিত হ'ব কেনেদৰে বিনামূলীয়া বিদ্যুৎ লাভ কৰিব আমি সবিস্তাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছিল কেনেদৰে আবেদন হ'ব আমি সবিস্তাৰে লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ ৰাজ্যবাসীক বিনামূলীয়া বিজুলী প্ৰদানৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়াৰে পৰা বিদ্যুৎ দিয়া বিদ্যুতৰ বিল দিব নালাগে আৰু বিনামূলীয়া বিজুলী লাভ কৰিবলৈ হ'লে ফোন কৰক বিশেষ নম্বৰত আৰু আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া আবেদন কৰক বিনামূলীয়া বিদ্যুৎ লাভৰ বাবে পাঁচটাকৈ স্তৰত সম্পন্ন হ'ব এই আবেদন প্ৰক্ৰিয়া প্ৰথমে এ পি ডি চি এলৰ ডাব্লিউ ডাব্লিউ ডট এ পি ডি চি এল ডট অ' আৰ জি ৱেবছাইট খোলক তাৰ পাছত পি এম সূৰ্য ঘৰৰ বাবে বিক্ৰেতাৰ পঞ্জীয়নত ক্লিক কৰক আৰু পৰৱৰ্তী সময়ত খোল খাব এখন প পত্ৰ আৰু তাৰ পাছতেই উক্ত প পত্ৰত আপোনাৰ নাম ঠিকনা মোবাইল নম্বৰ দাখিল কৰক ইমেইল পান কাৰ্ড জি এছ টি আই এন নম্বৰো পঞ্জীয়ন কৰক আৰু সম্পূৰ্ণ তথ্য সম্বলিত আবেদন পত্ৰখন দাখিল কৰক দাখিল কৰাৰ পাছত পি এম সূৰ্য ঘৰ আঁচনিৰ জৰিয়তে ৰাজ্য চৰকাৰে দিব ৰাজ সাহায্য তিনিশ ইউনিট বিনামূলীয়া বিজুলী প্ৰতিটো পৰিয়াললৈ প্ৰদান কৰা হ'ব আৰু চলাৰ পেনেল লগাই বিজুলী বিক্ৰী কৰিব পাৰিব বিদ্যুৎ বিভাগক ৰাজ্যবাসীৰ বাবে মুকলি কৰা হৈছে জৰুৰী ফোন নম্বৰ ওৱান নাইন টু ওৱান নাইন ওৱান টু আৰু সমান্তৰালকৈ আন এটা নাম্বাৰো মুকলি কৰা হৈছে ওৱান কিলোত লগালে পোন্ধৰ হাজাৰ টকাৰ ৰাজ সাহাৰ্য দুই কিলোৱাত লগালে পাব ত্ৰিছ হাজাৰ টকাৰ ৰাজ সাহায্য সমান্তৰালকৈ তিনি কিলোৱাটৰ চোলাৰ লগালে চৰকাৰে দিব পঞ্চল্লিছ হাজাৰ টকা আৰু অধিক তথ্যৰ বাবে যোগাযোগ কৰক যোগাযোগ কৰিব পাৰিব ৰাজ্যবাসীক বিনামূলীয়া বিজুলী প্ৰদানৰ বাবে এনেদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আবেদন প্ৰক্ৰিয়াৰ সৈতে উপায় দিয়া পৰিলক্ষিত হৈছে আৰু কেনেকৈ এতিয়া আপুনি লাভ কৰিব বিনামূলীয়া বিদ্যুৎ উপায় দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ফোন কৰক বিশেষ নম্বৰক ইতিমধ্যে আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া আমি জনাইছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ পাঁচটাকৈ স্তৰত সম্পন্ন হ'ব এই আবেদন প্ৰক্ৰিয়া আৰু প্ৰথমে এ পি ডি চি এল আৰু ডাব্লিউ ডব্লিউ ডট এ পি ডি চি এল ডট অ' আৰ জি ৱেবছাইটটো খোলক আৰু তাৰ পাছত পি এম সূৰ্য ঘৰৰ বাবে বিক্ৰেতাৰ পঞ্জীয়নত ক্লিক কৰক পৰৱৰ্তী সময়ত এখন প পত্ৰ খোল খাব আৰু তাৰ পাছতেই উক্ত প পত্ৰত আপোনাৰ নাম ঠিকনা মোবাইল নাম্বাৰ দাখিল কৰক ইমেইল পান নম্বৰ জি এছ টি আইন নাম্বাৰ পঞ্জীয়ন কৰক আৰু সম্পূৰ্ণ তথ্য সম্বলিত আবেদন পত্ৰখন ফাইনেল ছাবমিট কৰক আৰু পি এম সূৰ্যঘৰ আঁচনিৰ জৰিয়তে এনেদৰে এতিয়া ৰাজ্যবাসীক ভাল খবৰ দিয়া দেখিবলৈ পোৱা গৈছে অৰ্থাৎ সকলোৱে লাভ কৰিব বিনামূলীয়া বিদ্যুৎ যিসকলে আবেদন কৰিব তেখেতসকলে লাভ কৰিব আৰু এই কথা উল্লেখ কৰিছে কালিৰ দিনটোত সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যবাসীক ভাল খবৰ দিয়া দেখিবলৈ পোৱা যায় এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ কেনেদৰে আবেদন কৰিব ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে পাঁচটা স্তৰত যিহেতু আবেদন কৰিব লাগিব আৰু তাৰপিছতেই আপুনিও লাভ কৰিব বিনামূলীয়া বিদ্যুৎ বৰঞ্চ আপুনি বিক্ৰীহে কৰিব পাৰিব বিদ্যুৎ বিভাগক বিদ্যুৎ আৰু সমান্তৰালকৈ দুটাকৈ বিশেষ নাম্বাৰ জৰুৰী ৰাজ্যবাসীৰ বাবে মুকলি কৰা হৈছে জৰুৰী নাম্বাৰ ওৱান নাইন ওৱান টু লগতে ছেভেন ফাইভ ছেভেন ফাইভ নাইন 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 ছিক্স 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 এই নাম্বাৰতো আপোনালোকে কল কৰি অধিক তথ্য লাভ কৰিব পাৰিব সমান্তৰালকৈ এক কিলোৱাত লগালে পোন্ধৰ হাজাৰ টকাৰ ৰাজ সাহাৰ্য দিব চৰকাৰে দুই কিলোৱাত লগালে পাব ত্ৰিছ হাজাৰ টকাৰ ৰাজ সাহাৰ্য আৰু তিনি কিলোৱাত চ'লাৰ পে লগালে চৰকাৰে দিব পঞ্চল্লিছ হাজাৰকৈ টকা আৰু অধিক তথ্যৰ বাবে আপুনি যোগাযোগ কৰিব পাৰিব অন্যথা এই যি ৱেবচাইটটো দিয়া হৈছে ডাব্লিউ ডাব্লিউ ডট অ এ পি ডি চি এল ডট অ' আৰত গৈ পাৰিব কালিৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছিল আমি সংবাদমেলৰ ক্ৰিয়নাশ আগবঢ়াইছো সকলোৱে জানো যে লাইটৰ বিল লৈ বিভিন্ন সময়ত মানুহৰ মাজত আলাপ আলোচনা চলি থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীলৈ যেতিয়া আহিছিলে তেখেতে এটা ডাঙৰ কথা কৈছিলে যে আমি যদি প্ৰত্যেকে ঘৰত তিনি কিলোৱাতত এটা চ'লাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম দুই কিলোৱাত ইলেক্ট্ৰিচিটি ইউজ কৰে এক কিলোৱাত তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব চৰকাৰক বিক্ৰী কৰিব পাৰিব কিন্তু চলাৰ পেনেলৰ দাম ইমানেই বেছি যে সাধাৰণ মানুহে এইটো ব্যৱহাৰ কৰিব নোৱাৰে আৰু বৰ্তমান অসমত আমি দেখা পাইছো যে তিনি হাজাৰ লোকৰ ঘৰতহে চলাৰ পেনেল আছে আৰু সেই তিনি হাজাৰ যাৰ ঘৰত চলাৰ পেনেল আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতি দেখিছো যে তেওঁলোক খুবেই হেপী কাৰণ তেওঁলোকৰ ঘৰত ইলেক্ট্ৰিচিটি প্ৰধানমন্ত্ৰী ডাঙৰীয়াইছে পি এম চুৰি ঘৰ মুফ্ট বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজলী বিলটোতো মুফ্ট হ'লেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আৰু তেখেতে এই আঁচনিৰ বাবে কিলোৱাটত ভাৰত চৰকাৰে ত্ৰিশ হাজাৰ টকা সাহায্য আগবঢ়াব দুই কিলো আটত ষাঠি হাজাৰ আৰু তিনি কিলোৱাটত ছিয়ত্তৰ হাজাৰ এতিয়া যদি আপোনালোকে মেথামেটিক্সটো চাই তেতিয়াহ'লে দেখিব যে কিলো আটত তথাপিতো বিশ হাজাৰ টকা ঘৰৰ পৰা যাব লাগিব গতিকে মধ্যবিত্ত পৰিয়াল বা দুখীয়া পৰিয়ালে তাত ৰিলাকেণ্ট হ'ব সেইকাৰণে আজি আমি ঘোষণা কৰিছো যে ৰাজ্য চৰকাৰে পোন্ধৰ হাজাৰ টকা ছাবচিডি দি তাৰমানে এক কিলোৱাত যদি আমি ইলেক্ট্ৰিচিটি ঘৰত চ'লাৰ পেনেল লগাওঁ তাৰ খৰচ পঞ্চল্লিছ হাজাৰ টকা পঞ্চাছ হাজাৰ টকা ফিফটি থাউজেণ্ড মোদী ডাঙৰীয়াই দিব ত্ৰিশ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিছ হাজাৰ পাঁচ হাজাৰ নিজৰ ফালৰ পৰা এতিয়া যদি দুই কিলো আঁতৰ লগাওঁ তাৰ খৰচ হ'ল নব্বৈ হাজাৰ টকা ন প্ৰজেক্ট খৰচ হ'ল এক লাখ টকা মোদী ডাঙৰীয়াই দিব ষাঠি হাজাৰ ৰাজ্য চৰকাৰে দিব ত্ৰিশ হাজাৰ তাৰমানে নিজৰ ঘৰৰ পৰা দহ হাজাৰ টকা লগাব লাগিব আৰু যদি তিনি কিলো কিলোত যদি আমি লগাওঁ মোদী ডাঙৰীয়াই দিব তাৰমানে এক লাখ পঞ্চাশ হাজাৰ টকা লাগে তিনি কিলোৱাটোত এক লাখ পঁচিশ হাজাৰ টকা ছাবচিডি হিচাপে পাব পঁচিছ হাজাৰ টকা দিব লাগিব এতিয়া আমি এটা হিচাপ কৰি চাইছো যেতিয়া যদি দুই কিলোৱাত লগাই দুবছৰ ইলেক্ট্ৰিচিটি বিলটোত উঠি যাব আৰু তিনি কিলোৱাত লগালে তিনি বছৰৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব আমি সকলোৱে জানো যে লাইটৰ বিল লৈ বিভিন্ন সময়ত মানুহৰ মাজত আলাপ আলোচনা চলি থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীলৈ যেতিয়া আহিছিলে তেখেতে এটা ডাঙৰ কথা কৈছিলে যে আমি যদি প্ৰত্যেকে ঘৰত তিনি কিলোৱাটো এটা চলাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম দুই কিলোৱাত ইলেক্ট্ৰিচিটি ইউজ কৰে এক কিলোৱাত তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব চৰকাৰক বিক্ৰী কৰিব পাৰিব কিন্তু চলাৰ পেনেলৰ দাম ইমানেই বেছি যে সাধাৰণ মানুহে এইটো ব্যৱহাৰ কৰিব নোৱাৰে আৰু বৰ্তমান অসমত আমি দেখা পাইছো যে তিনি হাজাৰ লোকৰ ঘৰতহে চ'লাৰ পেনেল আছে আৰু সেই তিনি হাজাৰ যাৰ ঘৰত চলাৰ পেনেল আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতি দেখিছো যে তেওঁলোক খুবেই হেপী কাৰণ তেওঁলোকৰ ঘৰত কোনো ইলেক্ট্ৰিচিটি বিল নাহে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম সূৰ্য ঘৰ মুফ বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজুলী বিলটোতো মুফ্ট হলেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আৰু তেখেতে এই আঁচনিৰ বাবে পয়সত্তৰ হাজাৰ কোটি টকা ভাৰতত আৱণ্টন কৰিছে আৰু এই আঁচনিটোৰ জৰিয়তে এক কিলোৱাটত ভাৰত চৰকাৰে ত্ৰিশ হাজাৰ টকা সাহায্য আগবঢ়াব দুই কিলোৱাটত ষাঠি হাজাৰ আৰু তিনি কিলোটত ছাৰপোনালোকে মেথামেটিক তেতিয়াহ'লে দেখিব যে এক কিলোৱাটত ট'টেল যিটো বজাৰত দাম হয় এক কিলোৱাটৰ সেইটো হ'ল পঞ্চাছ হাজাৰ টকা ভাৰত চৰকাৰে ছাবচিডি দিলে ত্ৰিশ হাজাৰ টকা তথাপিতোতো বিশ হাজাৰ টকা ঘৰৰ পৰা যাব লাগিব গতিকে মধ্যবিত্ত পৰিয়াল বা দুখীয়া পৰিয়ালে তাত ৰিলাকে সেইকাৰণে আজি আমি ঘোষণা কৰিছো যে ৰাজ্য চৰকাৰে পোন্ধৰ হাজাৰ টকা ছাবচিডি দিব তাৰমানে এক কিলোৱাত যদি আমি ইলেক্ট্ৰিচিটি ঘৰত চলাৰ পেনেল লগাওঁ তাৰ খৰচ পঞ্চল্লিশ হাজাৰ টকা পঞ্চাছ হাজাৰ টকা ফিফটি থাউজেণ্ড মোদী ডাঙৰীয়াই দিব ত্ৰিশ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিশ হাজাৰ পাঁচ হাজাৰ নিজৰ ফালৰ পৰা অসম চৰকাৰৰ প্ৰতি এতিয়া যদি দুই কিলো আঁতৰ লগাওঁ তাৰ খৰচ হ'ল নব্বৈ হাজাৰ টকা প্ৰজেক্ট কষ্ট হ'ল এক লাখ টকা মোদী ডাঙৰীয়াই দিব ষাঠি হাজাৰ ৰাজ্য চৰকাৰে নিজৰ ঘৰৰ পৰা দহ হাজাৰ টকা লগাব লাগিব আৰু যদি তিনি কিলো কিলোৱাত যদি আমি লগাওঁ মোদী ডাঙৰীয়াই দিব ছেভেন্টি এইট থাউজেণ্ড আমি দিম ফৰ্টি ফাইভ থাউজেণ্ড তাৰমানে এক লাখ পঞ্চাশ হাজাৰ টকা লাগে তিনি কিলো আটত এক লাখ পঁচিছ হাজাৰ টকা চাবচিডি হিচাপে পাব পঁচিছ হাজাৰ টকা দিব লাগিব এতিয়া আমি এটা হিচাপ কৰি চাইছো যেতিয়া এই পাঁচ হাজাৰ টকা আপুনি পকেটৰ পৰা দিব লাগিব যদি এবছৰ ঘৰৰ ইলেক্ট্ৰিচিটিৰ বিলটো নিদিয়ে পাঁচ হাজাৰ টকাটো উঠিব যদি দুই কিলোৱাত লগাই দুবছৰ ইলেক্ট্ৰিচিটিৰ বিলটোত উঠি যাব আৰু তিনি কিলোৱাত লগালে তিনি বছৰৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব আমি সকলোৱে জানো যে লাইটৰ বিল লৈ বিভিন্ন সময়ত মানুহৰ মাজত আলাপ আলোচনা চলি থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীলৈ যেতিয়া আহিছিলে তেখেতে এটা ডাঙৰ কথা কৈছিলে যে আমি যদি প্ৰত্যেকে ঘৰত তিনি কিলোৱাত এটা চ'লাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম দুই কিলোৱাত ইলেক্ট্ৰিচিটি ইউজ কৰে এক কিলোৱাত তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব চৰকাৰক বিক্ৰী কৰিব পাৰিব কিন্তু চ'লাৰ পেনেলৰ দাম ইমানেই বেছি যে সাধাৰণ মানুহে এইটো ব্যৱহাৰ কৰিব নোৱাৰে আৰু বৰ্তমান অসমত আমি দেখা পাইছো যে তিনি হাজাৰ লোকৰ ঘৰতহে চলাৰ পেনেল আছে আৰু সেই তিনি হাজাৰ যাৰ ঘৰত চ'লাৰ পেনেল আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতি দেখিছো যে তেওঁলোক খুবেই হেপী কাৰণ তেওঁলোকৰ ঘৰত কোনো ইলেক্ট্ৰিচিটি বিল নাহে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম চৰ মু বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজুলী বিলটোতো মুফ্ট হ'লেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আৰু তেখেতে এই আঁচনিৰ বাবে পয়সত্তৰ হাজাৰ কোটি টকা ভাৰতত আৱণ্টন কৰিছে আৰু এই আঁচনিটোৰ জৰিয়তে এক কিলোৱাটত ভাৰত চৰকাৰে ত্ৰিছ হাজাৰ টকা সাহায্য আগবঢ়াব দুই কিলো আটত ষাঠি হাজাৰ আৰু তিনি কিলো আটত ছিয়ত্তৰ হাজাৰ এতিয়া যদি আপোনালোকে মেথামেটিক্সটো চাই তেতিয়াহ'লে দেখিব যে এক কিলোআটত ট'টেল যিটো বজাৰত দাম হয় এক কিলো আটৰ সেইটো হ'ল পঞ্চাছ হাজাৰ টকা ভাৰত চৰকাৰে ছাবচিডি দিলে ত্ৰিশ হাজাৰ টকা তথাপিতো বিশ হাজাৰ টকা ঘৰৰ পৰা যাব লাগিব গতিকে মধ্যবিত্ত পৰিয়াল বা দুখীয়া পৰিয়ালে তাত ৰিলাকেণ্ট হ'ব সেইকাৰণে আজি আমি ঘোষণা কৰিছো যে ৰাজ্য চৰকাৰে পোন্ধৰ হাজাৰ টকা ছাবচিডি দিব তাৰমানে এক কিলোৱাত যদি আমি ইলেক্ট্ৰিচিটি ঘৰত ছাৰ পেনেল লগাওঁ তাৰ খৰচ পঞ্চল্লিছ হাজাৰ টকা পঞ্চাছ হাজাৰ টকা ফিফটি থাউজেণ্ড মোদী ডাঙৰীয়াই দিব ত্ৰিশ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিছ হাজাৰ পাঁচ হাজাৰ নিজৰ ফালৰ পৰা অসম চৰকাৰৰ পোন এতিয়া যদি দুই কিলো আঁতৰ লগাও তাৰ খৰচ হল নব্বৈ হাজাৰ টকা ন প্ৰজেক্ট খৰচ হ'ল এক লাখ টকা মোদী ডাঙৰীয়াই দিব ষাঠি হাজাৰ ৰাজ্য চৰকাৰে দিব ত্ৰিশ হাজাৰ তাৰমানে নিজৰ ঘৰৰ পৰা দহ হাজাৰ টকা লগাব লাগিব আৰু যদি তিনি কিলো কিলোৱাত যদি আমি লগাওঁ মোদী ডাঙৰীয়াই দিব ছেভেণ্টি এইট থাউজেণ্ড